প্ৰিয় শিক্ষাৰ্থীসকল, তোমালোকক মই মোৰ অনলাইন ক্লাছলৈ স্বাগতম জনাইছো। আমি দশম শ্ৰেণীৰ সমাজ বিজ্ঞান বিষয়ৰ ভূগোল খণ্ডৰ চতুৰ্থ অধ্যায় অসমৰ ভূগোলৰ ওপৰত অধ্যয়ন কৰি আছিলোঁ। আজি অসমৰ ভূগোলৰ দ্বিতীয় খণ্ড আমি আলোচনা কৰিম। এই পাঠত আমি আলোচনা কৰিম অসমলৈ বিভিন্ন সময়ত ঘটা জনপ্ৰব্ৰজনৰ বিষয়ে, ধৰ্মীয় বৈচিত্ৰৰ বিষয়ে আৰু ভাষিক বৈচিত্ৰৰ বিষয়ে। আমি জানো যে অসমৰ জনসংখ্যা বৃদ্ধিৰ কাৰণ আলোচনা কৰোঁতে আমি গম পাইছিলো যে অসমৰ জনসংখ্যা বৃদ্ধিৰ মূল কাৰণটো হৈছে জনপ্ৰব্ৰজন, আৰু এই জনপ্ৰব্ৰজন অতীতৰ কালৰ পৰাই অসমলৈ ঘটি আছে। অসমৰ মনোমোহা প্ৰাকৃতিক পৰিৱেশ, ঋতুপন প্ৰাকৃতিক দৃশ্য, প্ৰাচুৰ্যৰে ভৰা প্ৰাকৃতিক সম্পদ, নদী উপত্যকাৰ সাৰুৱা মাটি, যথেষ্ট পৰিমাণৰ বৰষুণ আৰু জৈৱ বৈচিত্ৰই অসমলৈ প্ৰব্ৰজনকাৰীসকলক সদায়েই আকৰ্ষণ কৰিছিল, আৰু সেয়েহে বিভিন্ন সময়ত অসমলৈ অনেক জনগোষ্ঠীৰ লোকৰ আগমন ঘটিছিল। অসমলৈ নানা ঠাইৰ পৰা বিভিন্ন সময়ত ঘটা জনপ্ৰব্ৰজনবোৰক একো একোটা জনস্ৰোত বুলি হিচাপে চিনাক্ত কৰিব পাৰি। জনস্ৰোত মানে মানুহৰ সোঁত, হিউমেন ষ্ট্ৰীম বুলি চিনাক্ত কৰিব পাৰি। আজি আমি এই জনস্ৰোতবিলাকৰ বিষয়ে অলপমান আলোচনা কৰিবলৈ আহিছো। আৰু এই জনস্ৰোতবিলাকে অসমলৈ আহি অসমৰ পৰিৱেশৰ লগত মিলি তেওঁলোকে ইয়াতে স্থায়ীভাৱে বসবাস কৰিবলৈ ললে, আৰু শেষত তেওঁলোকে অসমৰ মাটিৰ লগত মিলি গৈ অসমত এখন নানা ধৰ্ম, বৰ্ণ, সংস্কৃতি আৰু জনগোষ্ঠীয় লোকৰ এক কৃষ্টি সংস্কৃতিৰ মিলনভূমিত পৰিণত কৰিলে, আৰু এই ভিন্নতা আৰু বৈচিত্ৰতাই হৈছে অসমৰ প্ৰধান বৈশিষ্ট্য। আহা, আমি এই জনস্ৰোতবিলাকৰ বিষয়ে কিছু কথা আলোচনা কৰোঁ। সম্ভৱত সমাজ বিজ্ঞানীসকলে অনুমান কৰা মতে প্ৰথমটো জনস্ৰোতৰ আছিল অষ্ট্ৰিক জনগোষ্ঠীৰ লোকসকল। তেওঁলোক দক্ষিণ পূব এছিয়াৰ পৰা অসমত প্ৰৱেশ কৰিছিল। অসমৰ চুবুৰীয়া ৰাষ্ট্ৰ ৰাজ্য মেঘালয়ত তেওঁলোক বাস কৰে, আৰু মেঘালয়ত বাস কৰা খাচীয়া জয়ন্তীয়া লোকসকল এই অষ্ট্ৰিক জনগোষ্ঠীৰ লোক। দ্বিতীয় জনস্ৰোতটো আছিল তিব্বতীয় ভৰ্মণ ভাষা কোৱা মংগোলীয়সকল। অসমত বসবাস কৰা বেছি সংখ্যক জনজাতীয় লোকেই হৈছে মংগোলীয় জনগোষ্ঠীৰ। অসমত বাস কৰা ভৈয়াম জনজাতীয় লোক, পাৰ্বত্য জনজাতীয় লোক, এইবিলাক মংগোলীয় জনগোষ্ঠীৰ লোক। তৃতীয় জনস্ৰোতটো হৈছে মংগোলীয় জনগোষ্ঠীৰ পিছত হিন্দু আৰ্যমূলৰ ভাষা কোৱা হিন্দু জনসংখ্যাৰ মূলতঃ ককেশ্বৰ জনগোষ্ঠীৰ লোকসকল। অসমত বাস কৰা ব্ৰাহ্মণ, কায়স্থ, কলিতা, নাথ, যোগী, কৈৱৰ্ত আদি লোকসকল এই জনগোষ্ঠীৰ অন্তৰ্গত। তেওঁলোকে বৰাক উপত্যকা আৰু ব্ৰহ্মপুত্ৰ উপত্যকাত বহুতো বিস্তাৰ কৰি অসমত বৈদিক সভ্যতা আৰু সংস্কৃতিৰ ভেটি স্থাপন কৰিছিল। ইয়াৰ পিছতেই প্ৰায় তেৰ শতিকাৰ আৰম্ভণিত হিন্দু আৰ্যমূলৰ ইছলাম ধৰ্মাৱলম্বী এদল লোক, আৰু তেওঁলোক আহিছিল কুতুবুদ্দিনৰ সেনাপতি মহম্মদ বিন বখতিয়াৰ খিলজীৰ নেতৃত্বত তিব্বতলৈ বুলি ৰাওনা হোৱাৰ পথত অসমত তেওঁলোকে প্ৰৱেশ কৰিছিল। তাৰপিছত বিভিন্ন সময়ত উত্তৰ ভাৰতৰ মোগল সম্ৰাটসকলৰ পৃষ্ঠপোষকতাত যেতিয়া অসম আক্ৰমণ কৰিবলৈ আহে, তেতিয়া বহু মুছলমান সৈন্য অসমত থাকি যায়, আৰু তেওঁলোক কাৰিকৰী দক্ষতাৰ বাবে কিছুমান লোকে বন্দী হিচাপে অসমত থাকি যায়, আৰু কিছুমান লোক স্থানীয় লোকৰ প্ৰয়োজনত অসমত থাকি যায়। ইয়াৰ পিছত অসমত আগমন ঘটা এটা অতি গুৰুত্বপূৰ্ণ জনগোষ্ঠী হৈছে আহোমসকল। তোমালোকে আহোমসকলৰ কথা জানা। আহোমসকলে অসমত 600 বছৰ কাল ধৰি ৰাজত্ব কৰিছিল, আৰু তেওঁলোক মূলতঃ মংগোলীয় জনগোষ্ঠীৰ লোক। আহোমসকল চীন দেশৰ পৰা আহি ম্যানমাৰত সোমায়, আৰু তাৰপিছত 1228 খ্ৰীষ্টাব্দত চুকাফাৰ নেতৃত্বত উত্তৰ ম্যানমাৰৰ চান মালভূমিৰ পৰা আটকাই পৰ্বত পাৰ হৈ অসমলৈ আহে। আহোমসকলে প্ৰথমতে উজনি অসমত তেওঁলোকৰ ৰাজধানী পাতি সাম্ৰাজ্য স্থাপন কৰে, আৰু পিছত পৰৱৰ্তী কালত গোটেই ব্ৰহ্মপুত্ৰ উপত্যকা তেওঁলোকৰ অধীনলৈ যায়। এটা কথা মন কৰিবলগীয়া,
শিক্ষার্থী সকল, অসমৰ জনগোষ্ঠী সমূহৰ ভিতৰত কোচ ৰাজবংশী আন এটা উল্লেখযোগ্য জনগোষ্ঠী। আহোমসকলৰ পিছত যেতিয়া ব্ৰিটিছসকলে আহোমৰ হাতৰ পৰা ইয়াণ্ডাবু সন্ধিৰ মতে অসমৰ শাসনভাৰ হাতত লয়, তেতিয়া তেওঁলোকে তেওঁলোকৰ প্ৰশাসনৰ কাম কাজত নিয়োগ কৰিবৰ কাৰণে প্ৰশাসনীয়, অৰ্থনৈতিক, বাণিজ্যিক, তদুপৰি সৈন্য বাহিনীত নিয়োগ কৰিবৰ কাৰণে অসমৰ বাহিৰৰ বেলেগ ৰাজ্যৰ পৰা লোক ইয়ালৈকে লৈ আহিছিল। তেওঁলোক আছিল বেংগল, বিহাৰ, উত্তৰ প্ৰদেশ, ৰাজস্থান আদিৰ পৰা অনা দক্ষ লোক, আৰু সৈন্য বাহিনীত যোগদান কৰিবৰ কাৰণে তেওঁলোকে ব্ৰিটিছসকলে নেপালৰ পৰাও কিছুমান মানুহক অসমলৈ লৈ আহিছিল। তাৰপিছত ব্ৰিটিছসকলে অসমলৈ আহি যেতিয়া চাহ খেতি আৰম্ভ কৰিলে, তেতিয়া চাহ বনোৱা হিচাপে কাম কাজত নিযুক্ত কৰিবৰ কাৰণে মধ্যপ্ৰদেশৰ ছোটানাগপুৰ মালভূমিৰ ওচৰৰ জনজাতীয় লোকসকলক চাহ বনোৱা হিচাপে ইয়ালৈকে অসমলৈকে লৈ আহিছিল আৰু তেওঁলোককে চাহ জনজাতি বুলি স্বীকৃত হয়। আৰু তেওঁলোক মুণ্ডাৰী ভাষা কোৱা মূলত অষ্ট্ৰিক জনগোষ্ঠীৰ লোক, চাহ বনোৱাসকল মুণ্ডাৰী ভাষা কোৱা অষ্ট্ৰিক জনগোষ্ঠীৰ লোক আছিল। পিছলৈ অসমলৈ আগমন ঘটা আন এক উল্লেখযোগ্য জনস্ৰোত হৈছে এতিয়াৰ পূৰ্ববংগৰ আৰু এতিয়া বৰ্তমান বাংলাদেশৰ পৰা অহা ভূমিহীন মুছলমান কৃষকসকল। তেওঁলোকৰ মাটি নাছিলে, তেওঁলোকে খেতি কৰিবৰ কাৰণে অসমত প্ৰৱেশ কৰে। পিছলৈ যেতিয়া দেশ স্বাধীন হ'ল 1947 চনৰ পিছত, যেতিয়া দেশ বিভাজন হৈছিল, তেতিয়া বহু সংখ্যক হিন্দু শৰণাৰ্থী এতিয়াৰ পূব পাকিস্তান মানে এতিয়াৰ বাংলাদেশৰ পৰা অসমলৈকে আহে আৰু অসমত আহি তেওঁলোকে স্থায়ী বসতি কৰিবলৈ আৰম্ভ কৰে। এইদৰে বিভিন্ন সময়ত বিভিন্ন লোকে অসমলৈ আহি ইয়াতে স্থায়ীভাৱে বসবাস কৰিবলৈ লয়। অসমলৈ বিভিন্ন সময়ত ভিন্ন ঠাইৰ পৰা কথা জনপ্ৰিয়জনকে জনশ্ৰুত হিচাপে চিনাক্ত কৰিব পাৰি। গতিকে ছাত্ৰ ছাত্ৰীসকল, তোমালোকক মই এইমাত্ৰ যিখিনি কথা কলো সেইখিনি থুলমূলকৈ ইয়াতে মই তোমালোকক দি দিছো। প্ৰথমটো জনশ্ৰোত আছিলে অষ্ট্ৰিক জনগোষ্ঠীয় লোকসকল, তেওঁলোক কাৰ্বি আংলং জিলা আৰু ডিমা হাছাও জিলাত বসবাস কৰে। দ্বিতীয়টো জনশ্ৰোত আছিল মংগোলীয় জনগোষ্ঠীৰ লোকসকল, অসমৰ পৰ্বত, ভায়া, ভৈয়াম বিভিন্ন অঞ্চলত বাস কৰে তেওঁলোকে, যেনে বড়ো, মিচিং, ৰাভা, তিৱা, দেউৰী, সোণোৱাল, কছাৰী আদি ভৈয়াম জনজাতি বা এছটি প্লেইনছ বুলি কোৱা হয় তেওঁলোকক। আৰু আনহাতে পাৰ্বত্য জনজাতিৰ ভিতৰত কাৰ্বি, ডিমাছা কছাৰী, গাৰো, কুকি, মাৰ, ৰেংমা আৰু জেমিনাগা সকল পাৰ্বত্য জনজাতি হিচাপে স্বীকৃতি দিয়া। মংগোলীয় জনগোষ্ঠীসকলৰ পিছত অহা জনশ্ৰুতটো হৈছে ছাত্ৰ ছাত্ৰীসকল হিন্দু আৰ্যমূলৰ ভাষা কোৱা ককেশীয় জনগোষ্ঠীৰ হিন্দুসকল। অসমত বাস কৰা সৰহসংখ্যক অজনজাতীয় লোক হৈছে এই জনগোষ্ঠীৰ লোক, যেনে ব্ৰাহ্মণ, কায়স্থ, কলিতা, নাথ, যোগী, কৈৱৰ্ত। এইখিনি মই তোমালোকক লগত অলপ আলোচনা কৰিলোৱে, এইখিনি থুলমূলকৈ তোমালোকক মই দি দিছো। তাৰ পিছৰ কালচোৱাত হিন্দু আৰ্যমূলৰ ভাষা কোৱা ইছলাম ধৰ্মাৱলম্বী এদল লোক আহে আৰু তেওঁলোক মহম্মদ বিন বখতিয়াৰ খিলিজিৰ সৈতে তিব্বতলৈ যোৱাৰ পথত অসমত প্ৰৱেশ কৰে আৰু অসমত থাকিবলৈ। আন এটা জনশ্ৰুত হৈছে অসমলৈ আগমন ঘটা আহোমসকল, তেওঁলোক মূলতঃ মংগোলীয় জনগোষ্ঠীৰ লোক আছিল। ব্ৰিটিছসকলে তেওঁলোকৰ প্ৰশাসনীয়, অৰ্থনৈতিক, বাণিজ্যিক, সামৰিক তথা চাহ বাগিচাত কাম কাজ চলাবলৈ সেই সময়ৰ বেংগল, বিহাৰ, উত্তৰ প্ৰদেশ, ৰাজস্থান, নেপাল আৰু মধ্য ভাৰতৰ ছোটানাগপুৰ মালভূমি অঞ্চলৰ জনজাতিসকলক চাহ বনোৱা হিচাপে অসমলৈ আহে। অসমলৈ আগমন ঘটা আন এক উল্লেখযোগ্য জনশ্ৰুত হৈছে এতিয়াৰ পূৰ্ব পাকিস্তানৰ এতিয়াৰ বাংলাদেশৰ পৰা অহা ভূমিহীন কৃষক ইছলাম ধৰ্মীয় লোকসকল। তাৰপিছতে দেশ স্বাধীন হোৱাৰ পিছত হিন্দু শৰণাৰ্থীসকলৰো অসমলৈকে জনশ্ৰুত ববলৈ ধৰে। গতিকে এইকেইটাই হৈছে জনশ্ৰুত আমি ইতিমধ্যে আলোচনা কৰো। অসমত বাস কৰা মংগোলীয় জনগোষ্ঠীৰ বিষয়ে অলপ আলোচনা কৰিবলৈ লৈছো তোমালোকৰ লগত। জনসংখ্যাৰ ফালৰ পৰা মংগোলীয় গোষ্ঠীৰ কথা আমি তোমালোকক কম এতিয়া। জনসংখ্যাৰ ফালৰ পৰা মংগোলীয় গোষ্ঠীৰ ভিতৰত থকা আটাইতকৈ বৃহৎ জনজাতিটো হৈছে বড়োসকল আৰু দ্বিতীয় বৃহৎ জনজাতিটো হৈছে মিচিংসকল।
আৰু তৃতীয় বৃহৎ জনজাতিটো হৈছে কাৰ্বিসকল। বড়ো আৰু মিচিং হৈছে ভৈয়াম জনজাতিৰ লোক আৰু কাৰ্বিসকল হৈছে পাৰ্বত্য জনজাতিৰ লোক। এওঁলোকে বাস কৰা অঞ্চলখিনি ইয়াতে তোমালোকক দি দিছো। বড়োসকলে বাস কৰে ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ কোকৰাঝাৰ, বঙাইগাঁও, চিৰাং, বাক্সা আৰু ওদালগুৰি। মিচিংসকলে বাস কৰে লক্ষীমপুৰ, ডিব্ৰুগড়, শিৱসাগৰ, যোৰহাট আৰু শোণিতপুৰত। ৰাভাসকলে বাস কৰে গোৱালপাৰা, কামৰূপ, দৰং জিলাত। তিৱাসকলে মৰিগাঁও, নগাঁও, সোণাপুৰ, ধেমাজি, তিতাবৰ। দেউৰীসকলে বাস কৰে লক্ষীমপুৰ, ডিব্ৰুগড়, শিৱসাগৰ আৰু যোৰহাটত। সোণোৱাল কছাৰীয়ে বাস কৰে ডিব্ৰুগড়, লক্ষীমপুৰ, ধেমাজি, তিনিচুকীয়া, যোৰহাট আৰু গোলাঘাটত। মেচসকল বাস কৰে গোৱালপাৰা জিলাৰ দক্ষিণ শালমৰা অঞ্চল আৰু খোৱাং, ডিব্ৰুগড়ৰ খোৱাং অঞ্চলত। আৰু বৰ্মনসকলে বাস কৰে সমগ্ৰ বৰাক উপত্যকাত। আনহাতে এছ টি হিলছ পাৰ্বত্য জনজাতি, তেওঁলোকে বাস কৰা অঞ্চলবিলাক হৈছে কাৰ্বিসকলে বাস কৰে ডিমা হাছাও, কাৰ্বি আংলং জিলা, কামৰূপ জিলা, ডিমা হাছাও জিলা ইত্যাদিত। ডিমাচা কছাৰীসকলে বাস কৰে সমগ্ৰ ডিমা হাছাও জিলাত। গাৰোসকলে বাস কৰে ধুবুৰী, গোৱালপাৰা আৰু কামৰূপ জিলাৰ দক্ষিণ অংশত। কুকিসকল বাস কৰে ডিমা হাছাও জিলাত। মাৰসকল, এওঁলোক সংখ্যাত কিন্তু কম, আৰু ডিমা হাছাও জিলাতে তেওঁলোকে বাস কৰে। হাজংসকলে বাস কৰে কাৰ্বি আংলং জিলা আৰু ডিমা হাছাও। এই মংগোলীয় জনগোষ্ঠীৰ বাস কৰা জনজাতিসমূহৰ এখন তোমালোকক মই মানচিত্ৰ তৈয়াৰ কৰি দিছো। এই মানচিত্ৰখনত তোমালোকে একদম তোমালোকে গম পাবা কোন ঠাইত মংগোলীয় জনগোষ্ঠীৰ এই জনজাতীয় লোকসকলে বাস কৰে। মানচিত্ৰত দেখুওৱা হৈছে, সাংকেতিক চিহ্ন ইয়াত দিছো, জনগোষ্ঠী এছ টি প্লেইনছ আৰু জনগোষ্ঠী এছ টি হিলছ। এছ টি প্লেইনছ মই তোমালোকক ৰঙা ৰঙেৰে দেখুৱাইছো। এই যে নম্বৰবিলাক দিয়া আছে, এই নম্বৰবিলাকে লগত থকা জনজাতিটো বুজাইছে। ঠিক তেনেকে এচ টি হিলছ পাৰ্বত্য জনজাতি ব্লেক ইংকেৰে, ক'লা ৰঙেৰে দেখুওৱা হৈছে। ইয়াতে গম পাবা তোমালোকে, এক নম্বৰ হৈছে বড়ো। বড়োসকল ক'ত বাস কৰে? কোকৰাঝাৰ, চিৰাং, বাক্সা, ওদালগুৰি আৰু বঙাইগাঁও। গতিকে এই চিত্ৰখন তোমালোকে চালে একেবাৰে সুন্দৰকৈ তোমালোকে বুজি পাবা আৰু তোমালোকৰ মনত থাকি যাব। সেইকাৰণে এই মানচিত্ৰখনত তোমালোকক মই এইটো উপস্থাপন কৰি দেখুৱালো। তোমালোকে এই নম্বৰৰ সহায়ত মেপখনত তোমালোকে চাবা। উদাহৰণস্বৰূপে কাৰ্বি আংলং জিলাত ব্লেক কালাৰৰ ওৱান আৰু ছিক্স আছে। ওৱানে বুজাই কাৰ্বি লোকসকলৰ কথা আৰু ছিক্সে বুজাই হাজংসকল। গতিকে কাৰ্বি আংলং জিলাত কি কোনে কোনে বাস কৰে? কাৰ্বিসকল আৰু হাজংসকল। এয়া হৈছে কাৰ্বি আংলং ৱেষ্ট, ৱেষ্ট কাৰ্বি আংলং, কাৰ্বিসকল আৰু হাজংসকল। ঠিক তেনেদৰে ডিমা হাছাও জিলাত চোৱা, অল ব্লেক কালাৰ, ওৱান টু ফ'ৰ ফাইভ ছিক্স। ওৱান মানে কাৰ্বিসকল বাস কৰে, ডিমাচা কছাৰী বাস কৰে, কুকিসকল বাস কৰে, মাৰ আৰু হাজংসকল ডিমা হাছাও জিলাত বাস কৰে। গতিকে এইদৰে তোমালোকে এই মানচিত্ৰখন অলপমান অধ্যয়ন কৰিবা আৰু তেতিয়া তোমালোকৰ একেবাৰে মনত থাকি যাব। এতিয়া আহা ধৰ্মীয় বৈচিত্ৰৰ ফাললৈ। অসমত প্ৰায় সকলো ধৰ্মৰ লোকেই বাস কৰে। অসমত হিন্দু, মুছলমান, খ্ৰীষ্টান, বৌদ্ধ, জৈন, শিখ আৰু অন্যান্য জনজাতীয় ধৰ্মৰ লোক বাস কৰি থাকে। জনসংখ্যাৰ হিচাপত অসমত হিন্দু ধৰ্মাৱলম্বী লোকৰ সংখ্যা আটাইতকৈ বেছি, আৰু তাৰ পিছত যথাক্ৰমে মুছলমান, খ্ৰীষ্টান, বৌদ্ধ, জৈন আৰু শিখ ধৰ্মাৱলম্বী লোকসকল। কিতাপত দিয়া মতে 1991 চনৰ লোকপিয়ল আৰু 2001 চনৰ লোকপিয়ল মতে হিন্দু আৰু মুছলমান লোকৰ শতাংশত ইয়াতে তোমালোকৰ জনসংখ্যা কিমান দিয়া হৈছে। 1991 চনত হিন্দু জনসংখ্যা আছিলে 68.13% আৰু 2001 চনত হ'লগৈ 64.91%। অৰ্থাৎ 1991 চনৰ পৰা 2001 চনলৈ হিন্দু ধৰ্মাৱলম্বী লোকৰ সংখ্যা কমি যায়। আনহাতে 1991 চনত মুছলমান লোকৰ সংখ্যা আছিলে 28.43% আৰু 2001 চনত হ'লগৈ 30.94%। অৰ্থাৎ 2001 চনত 10 বছৰত কিছু পৰিমাণে ইছলাম ধৰ্মাৱলম্বী লোকৰ সংখ্যা অসমত বাঢ়ে। এইদৰে তাৰপিছত আন আন ধৰ্মৰ লোকসকল যেনে খ্ৰীষ্টান, শিখ, জৈন ধৰ্মৰ লোকৰ সংখ্যাও সামান্যভাৱে অসমত
আহিছে। ভাষিক বৈচিত্ৰলৈ লক্ষ্য কৰিলে দেখা যায় যে অসমত দুটা প্ৰধান অনুসূচীভুক্ত ভাষা হৈছে অসমীয়া আৰু বঙালী। অসমীয়া ভাষা চলে ব্ৰহ্মপুত্ৰ উপত্যকাত আৰু বঙালী ভাষা চলে বৰাক উপত্যকাত। ইয়াতো 1991 চন আৰু 2001 চনৰ তথ্য দিয়া হৈছে। 1991 চনত অসমীয়া ভাষা কোৱা লোক আছিল 57.29% আৰু 2001 চনত 53.08%, অৰ্থাৎ 2001 চনলৈ অসমীয়া ভাষা কোৱা লোকৰ সংখ্যা কমি যায়। আনহাতে বঙালী ভাষা কোৱা লোকৰ সংখ্যা চোৱা 1991 চনত 21.51% আৰু 2001 চনত 29.96%, অৰ্থাৎ বঙালী ভাষা কোৱা লোকৰ সংখ্যা বাঢ়ে। এইদৰে অসমত বাস কৰা বিভিন্ন ধৰণৰ জনজাতীয় লোকসকলে তেওঁলোকৰ নিজা নিজা ভাষা ব্যৱহাৰ কৰে। তেওঁলোকে যি অঞ্চলত বাস কৰে তেওঁলোকে তেওঁলোকৰ নিজা ভাষাৰে কথা কয়। আৰু এটা কথা মন কৰিবলগীয়া, অসমত থকা চহৰ নগৰ আৰু ব্যৱসায়িক অঞ্চলত হিন্দী ভাষা কোৱা লোকৰ প্ৰাদুৰ্ভাৱ বেছি হৈছে। গতিকে তেওঁলোকে হিন্দী ভাষা প্ৰচলন চলে, গতিকে হিন্দী ভাষা কোৱা লোকসকলৰ আগমনো ইয়াত বাঢ়িছে আৰু ইয়াতে হিন্দী ভাষা কোৱা লোকৰ সংখ্যা লাহে লাহে বাঢ়ি আছে। এইদৰে নানা ভাষা ভাষী লোকৰ বাসভূমি অসমখনত ভাষিক বৈচিত্ৰ স্পষ্টকৈ পৰিলক্ষিত হয়। গতিকে ছাত্ৰ ছাত্ৰীসকল, এই পাঠত তোমালোকৰ লগত জনগোষ্ঠীয় বৈচিত্ৰ কথা আলোচনা কৰা হ'ল, ধৰ্মীয় বৈচিত্ৰ কথা আলোচনা কৰা হ'ল আৰু ভাষিক বৈচিত্ৰৰ কথা আলোচনা কৰা হ'ল। ইয়াৰ পৰা তোমালোকৰ কেইটামান মই অতিৰিক্ত প্ৰশ্ন দিছো, অনুশীলনীত থকাৰ উপৰিও তোমালোকে অতিৰিক্ত প্ৰশ্নবিলাক উলিয়াই ল'বা। মই তোমালোকৰ সুবিধাৰ্থে কিছুমান প্ৰশ্ন দিয়েই দিছো, গতিকে এই প্ৰশ্নবিলাক চোৱা। কি দিছো, অসমলৈ আগমন ঘটা প্ৰথমটো জনগোষ্ঠী কি আছিল, জনসংখ্যাৰ ফালৰ পৰা অসমৰ বৃহৎ জনজাতিটো কি, অসমৰ দ্বিতীয় বৃহৎ জনজাতিটো কি, অসমসকল কাৰ নেতৃত্বত অসমলৈ আহিছিল, চাহ বনোৱাসকলক ক'ৰ পৰা অসমলৈ অনা হৈছিল, চাহ জনজাতিসকল কি ভাষী লোক, অসমত বাস কৰা দুটা ভৈয়াম জনজাতিৰ নাম লিখা আৰু অসমত বাস কৰা দুটা পাৰ্বত্য জনজাতিৰ নাম লিখা। গতিকে তোমালোকক মই এইকেইটা তোমালোকৰ সুবিধাৰ্থে দি দিছো আৰু তোমালোকে বিভিন্ন ধৰণৰ প্ৰশ্ন উলিয়াই ল'বা আৰু তোমালোকে পৰীক্ষাৰ কাৰণে সাজু কৰিবা। গতিকে আজিলৈ এই পাঠটি আমি ইমানতে সামৰিছো আৰু তাৰপিছত যদি তোমালোকৰ তথাপিও কিবা সুধিবলগীয়া থাকে বা তোমালোকৰ কিবা বুজাত খোজা লাগে তেতিয়াহ'লে তোমালোকে মোৰ লগত যোগাযোগ কৰিব পাৰা। মোৰ ইমেইল আইডিটো দি দিছো ইয়াতে, আৰু তাৰ উপৰিও মই মোৰ ফেচবুক পেজত লিংকটো ইয়াতে দি দিয়া হৈছে। তোমালোকে ফেচবুক পেজলৈ গৈ তাত কমেণ্ট ছেকশ্যনত তোমালোকে প্ৰশ্ন সুধিব পাৰা, মই তোমালোকক উত্তৰ দিবৰ কাৰণে চেষ্টা কৰিম। গতিকে আজিলৈ ইমানতে এৰিছো, তোমালোকে ভালে কুশলে থকা, পঢ়া শুনা কৰি থাকিবা।